আলফাৰ বাবেই জীৱন দুৰ্বিষহ হৈ পৰা এগৰাকী মহিলাৰ কৰুণ গাথা। সুদীৰ্ঘ 25 বছৰে ন্যায়ৰ অপেক্ষাত মহিলাগৰাকী, স্বামীৰ পৰিয়ালৰ সকাবাধাৰ বাবেই বন্ধ হৈ আছে উপাৰ্জনৰ একমাত্ৰ পথ। উপায়হীন হৈ সহায় বিচাৰিছে আলফা আলফা স্বাধীনৰ এই মহিলাগৰাকী তিনিচুকীয়া জিলাৰ ডিগবৈৰ বিজু বৰশইকীয়া। 1997 চনত মহিলাগৰাকীৰ স্বামী ধনঞ্জয় বৰশইকীয়াই মাকুমত আৰম্ভ কৰিছিল মেছাৰ্ছ অইল ভেলি গেছ কৰ্ণাৰ নামৰ এই গেছ এজেঞ্চিটো। কিন্তু 1999 চনত আলফাই ঘৰ দুৱাৰ ভাঙি অপহৰণ কৰি নিয়ে মহিলাগৰাকীৰ স্বামীক। কিন্তু অতি পৰিতাপৰ কথা যে আজিলৈকে কোনো সন্ধানেই নোলাল ধনঞ্জয় বৰশইকীয়াৰ। তেওঁ জীৱিত নে মৃত সেই কথা আজিলৈকে জানিব নোৱাৰিলে অকলশৰীয়া এই মহিলাগৰাকীয়ে। বছৰৰ পাছত বছৰ পাৰ হৈ গ'ল, সুদীৰ্ঘ 25 বছৰৰ পাছতো সন্ধান নোলাল স্বামীৰ। 1999 চনত ধনঞ্জয় বৰশইকীয়াক আলফাই অপহৰণ কৰাৰ পাছত 2004 চনলৈকে কণমানি সন্তানক লৈ গেছ এজেঞ্চিটো পৰিচালনা কৰে বিজু বৰশইকীয়াই। কিন্তু অতি পৰিতাপৰ কথা যে শাহু আৰু বৰজনাকৰ অত্যাচাৰত 2004 চনত গেছ এজেঞ্চিটো বন্ধ কৰিবলৈ বাধ্য হ'ল বিজু বৰশইকীয়া। আৰু বৰ্তমানো এইজন বৰজনাক বুলু বৰশইকীয়াৰ হকাবাধা আৰু কু অভিয়ন্তীৰ বাবেই গেছ এজেঞ্চিটো পুনৰাম্ভ কৰিবলৈ সক্ষম হোৱা নাই। উল্লেখ্য যে 2019 চনত গুৱাহাটী উচ্চ ন্যায়ালয়ে এই গেছ এজেঞ্চিটো আৰম্ভ কৰিবলৈ নিৰ্দেশনা দিয়ে যদিও ইণ্ডিয়ান অইল কৰ্পৰেশ্যনে আজি পৰ্যন্ত এই নিৰ্দেশনা কাৰ্যকৰী কৰা নাই। সবিশেষ শুনক ভুক্তভোগী বিজু বৰশইকীয়াৰ মুখেৰে। এইটো মোৰ 97ত গেছ এজেঞ্চিটো খুলিছিলে। মই 97ত মোৰ স্বামী ধনঞ্জয় বৰশইকীয়াৰ নামত আছিলে গেছ এজেঞ্চিটো। তাৰপিছত তেখেতক 99ত কিডনেপ কৰিলে, মানে ঘৰৰ পৰা উঠাই লৈ গ'ল। ঘৰৰ পৰা উঠাই লৈ যোৱাৰ পিছতে তেওঁ হেৰি আলফা সংগঠনে বুলি আমি হেৰি কৰিছোঁ আৰু, সকলোৱে জানে, যেনেকৈ ঘৰ দুৱাৰ ভাঙি মেলি নিছে। তাৰপিছত উঠাই নিয়াৰ পিছত আমাক IOCয়ে মানে মোক তেওঁৰ পত্নী হিচাপে মোক চলাব দিলে। কিন্তু 2004 চনত মোক ঘৰুৱা মানে বৰজনা আৰু শাহুৰ অত্যাচাৰৰ কাৰণে এজেঞ্চিটো বন্ধ কৰিবলগীয়া হ'ল। সেই 2004 চনৰ পৰা এজেঞ্চিটো বন্ধ হৈ আছিলে। তাৰপিছত আজি পৰ্যন্ত খুলিব পৰা নাই আৰু। IOCয়ে বহুত চিঠি দিলোঁ, বহুত হেৰি কৰিলোঁ, কেছ মকৰ্দমা কৰিলোঁ। যিহেতু মোৰ হাজবেণ্ড মানে আনট্ৰেছ হৈ আছিলে, সেইটো কাৰণে কৰোঁতে ডেট ডিক্লেয়াৰ কৰিবলগীয়া হ'ল। ডেট ডিক্লেয়াৰ কৰোঁতে 10 বছৰ লাগিলে প্ৰায়। 10 বছৰ লগাত আমি যেতিয়া ডেট ডিক্লেয়াৰেশ্যন হ'ল, তাৰপিছত মোৰ শাহু মানে লিগেল হেয়াৰত আহিছিলে। সেইবিলাক কৰোঁতে মানে বৰজনাই সেইটো সুবিধা লৈ তেওঁ মানে বহুত আমাক দিগদাৰ দিলে, বুলু বৰশইকীয়া তেখেত নাম। আৰু তেখেতে দিগদাৰ দিয়াৰ কাৰণে মানে গেছ এজেঞ্চিটো আজি পৰ্যন্ত খুলিবই পৰা নাই। মই ধনঞ্জয় বৰশইকীয়াৰ পত্নী হিচাপে বহুত যুঁজিলোঁ, মই বিজু বৰশইকীয়া, তো বহুত যুঁজিলোঁ। কিন্তু আজিলৈকে মানে এজেঞ্চিটো খুলিব পৰা নাই। আমি হাইকোৰ্টো কৰিছোঁ, তিনিচুকীয়া কোৰ্টত আমি ডেথ ডিক্লেয়াৰেশ্যন পালোঁ দুবাৰকৈ। তাৰপিছত হাইকোৰ্টত কৰিছোঁ, হাইকোৰ্টেও আমি ন্যায় পাইছোঁ কোৰ্টৰ পৰা। কিন্তু ন্যায় পোৱাৰ পিছতো IOCয়ে কিহৰ কাৰণে নাজানো আৰু বুলু বৰশইকীয়াই বহুত ডিষ্টাৰ্ব কৰি আছে, যাৰ কাৰণে মানে এজেঞ্চিটো আজিলৈকে খোলাই হোৱা নাই। IOCয়েও দিয়া নাই। আৰু আমিতো একদম চিফ মিনিষ্টাৰ, প্ৰাইম মিনিষ্টাৰলৈকে আমি চিঠি দিছোঁ, পেট্ৰলিয়াম মিনিষ্টাৰকো চিঠি দিছোঁ, সকলোৱে আমাক সহায় কৰিম বুলি কয় বা কেছটো চাবলৈ কয়। IOCয়ে কিয় কাৰণে দিয়া নাই নাজানো। আমি কোৰ্টে আমাক অৰ্ডাৰ দিছে, খুলিব অৰ্ডাৰ দিছে, কিন্তু IOCয়ে দিয়া নাই। আৰু বুলু শইকীয়াই মানে তেওঁক লাগে এজেঞ্চিটো, তেওঁ চলাব বিচাৰে, তেওঁ মোক নিদিয়ে চলাবলৈ। আৰু তেওঁ আমাক সহযোগো নকৰে। তেওঁ নিজৰ শ্বেয়াৰ যদি আইনীভাৱে তেওঁ পায় তেতিয়া আমি দিবলৈ মান্তি আছিলোঁ, কিন্তু আইনীভাৱে তেওঁ কেনেকৈ পায় সেইটো আমি আজিলৈকে বুজিয়ে পোৱা নাই। মানে আইনীভাৱে মানে কি, আমি যেতিয়া আমাৰ গেছ এজেঞ্চিটো শাহু আছিলে লিগেল হেয়াৰ হিচাপে, আমাৰ তিনিজন নামত ৰিকনচেশ্যন নহ'লেই, ৰিকনচেশ্যন যেতিয়া নহ'লেই তেতিয়াহ'লে আমি তিনিজনে ষ্টাৰ্টেই কৰা নাই, ৰিষ্টাৰ্ট নাই কৰা। তাৰপিছত শাহু মাজতে মৰি থাকিলে, তেখেতে আমি হাইকোৰ্ট কেছ কৰি থাকোঁতে তেখেত ঢুকালে। ঢুকোৱাৰ পিছত হাইকোৰ্টে আমাক দুজনক অৰ্ডাৰ দিলে যে আমাৰ দুজনৰ নামত দিব লাগে, মোৰ আৰু মোৰ ল'ৰাৰ নামত, ল'ৰাৰ নামত দিব লাগে। কিন্তু IOCয়ে মাজত তাৰপিছতো আমাক নিদিলে, মানে আমাক নিদিলে IOCয়ে। তাৰপিছত বুলু শইকীয়াহঁতো মানে মোৰ শাহুৰ লিগেল হেয়াৰ হিচাপে তেওঁলোক সোমাব লাগে বুলি ক'লে আৰু। তো তেওঁলোকো সোমাব লাগে যদিও মানে তেওঁলোকে সোমাবও বিচৰা নাই, ওলাবও বিচৰা নাই, আঁতৰিও দিয়া নাই আৰু আমাৰ সহযোগো কৰা নাই। কিন্তু তেখেতক লাগে গোটেই সম্পত্তিটো, তেখেতক অকলে লাগে বুলু শইকীয়াক, আমাক নিদিয়া চলাবলৈ। তেখেতে মানে আমাক দিব বিচৰা নাই, কিবা এটা সৰু এটা মিনিমাম এমাউণ্ট দিছে। মই 20 বছৰ দিন যুঁজি আছোঁ ল'ৰাক লৈ, ল'ৰা সৰু 3.5 বছৰৰ পৰা গৈ পিনে এতিয়া কিমান বছৰ হ'লগৈ, ডেকা হ'লগৈ সি। কিন্তু আমাক একো মানে তেওঁলোকে সহায় কৰিব বিচৰা নাই, আমাৰ লগত মানে সহযোগ কৰাও নাই আৰু আমাক মানে দিগদাৰ কৰি আছে, এজেঞ্চি খুলিবলৈ দিবলৈ বিচৰাই নাই মানে। আৰু IOCয়েও তেওঁলোককে বেছি গুৰুত্ব দিয়ে, তেওঁলোকক ছাপৰ্ট কৰে। IOCয়ে কয় যে তেওঁলোকৰ লগত আহক, বুলু শইকীয়াহঁতক মানে মাতক বুলি কয়। কিন্তু বুলু শইকীয়াহঁতক লাগে অকলে গেছ এজেঞ্চি চলাবলৈ, আমাক নিদিয়ে। তেওঁ সম্পত্তি তেওঁ বিচাৰে, তেওঁলোকে বিচাৰে, তেওঁ ভায়েকৰ সম্পত্তি, তেওঁ ভায়েকৰ সম্পত্তি, মই পত্নী আছোঁ, মোৰ ল'ৰা আছে, তেওঁ কেনেকৈ পায় সেইটোতো মই বুজি পোৱা নাই, আইনো সেইটো পোৱা নাই। কিন্তু তেওঁ মানে
আইনৰ ওপৰত গৈ তেওঁলোকে সুবিধা লৈছে, একদম সুবিধা লৈছে। এতিয়া মানুহজনটো লগে লগে ঢুকোৱাৰ পিছত যেতিয়া ডেড বডি পালোহেঁতেন আমি, তেতিয়াহ'লেও আমি অন্ততঃ কিবা এটা তেতিয়াই পালে সুবিধা পালোহেঁতেন চাগে। ডেড বডিও নাপালোঁ, একো খবৰ খাতি নাপালোঁ। সেইকাৰণে আমি মানে অনুৰোধ কৰিছোঁ যেতিয়া আমাক চৰকাৰে হওক, আমাক চৰকাৰেও সহায় কৰিব লাগে, আৰু লগতে আমাক যি সংগঠনে আমাৰ এইটো অৱস্থা কৰিলে, আজি ইমান বছৰ দিন, 25 বছৰ দিন মই যুঁজি আছোঁ, 25 বছৰে আমি ন্যায় পোৱাই নাই মানে। তো ন্যায় আমাক বিচাৰিছোঁ, ন্যায় বিচাৰিছোঁ, তেওঁলোকক আমি অনুৰোধ কৰিছোঁ আৰু আমাক সহায় কৰক, যেনেকৈ হওক, যিখিনি আনিছে তেওঁলোকেতো নিজেই জানে, যি সংগঠনে হওক তেওঁলোকে জানে, তেওঁলোকে আমাক সহায় কৰক মানে, আমাক উদ্ধাৰ কৰক। নোৱাৰিছোঁ আৰু মানে, 25 বছৰ দিন হ'ল যুঁজিলোঁ, 20 বছৰ দিন সম্পূৰ্ণ যুঁজিছোঁ, কোৰ্ট কাছাৰীৰ পৰা আৰম্ভ কৰি সকলোৰ লগত 20 বছৰ দিন সম্পূৰ্ণ যুঁজিছোঁ, কিন্তু 20 বছৰত আমি একো ন্যায় পোৱা নাই। এতিয়া নোৱাৰিছোঁ আৰু, এতিয়া আমাক ন্যায় লাগে আৰু। এফালে স্বামীক হেৰুওৱাৰ বেদনা আৰু আনফালে আত্মীয়ৰ শোষণ। বিগত 25 বছৰে যুঁজি যুঁজি ভাগৰি পৰিছে এইগৰাকী বিজু বৰশইকীয়া, যাৰ বাবে এতিয়া চৰকাৰৰ লগতে আলফা আৰু আলফা স্বাধীনৰ সহায় বিচাৰিছে অসহায় মহিলাগৰাকীয়ে। আমি যেতিয়া মুকলি আকাশলৈ প্ৰথমতে 2008 যিখিনি ওলাই আহিছিলে তেওঁলোকক আমি অনুৰোধ কৰিছিলোঁ আমাক সহায় কৰি দিয়ক। এতিয়া যিখিনি ওলাই আহিলে মুকলি আকাশলৈ তেওঁলোকক হওক বা তেওঁ যিখিনি ওলোৱা নাই, মুঠতে মুঠতে সকলো মিলি আমাক সহায় কৰক বুলিয়ে অনুৰোধ জনাইছোঁ আৰু। মানে আমি যিখিনি বাহিৰত আছে বা যিখিনি এতিয়াও ভিতৰত সোমাই আছে, সকলোৱে যাতে আমাক সহায় কৰে, আমাক মুঠতে আমাক ন্যায় দিয়ক আৰু। আমি ইমান বছৰ দিন যুঁজিলোঁ আৰু নোৱাৰিছোঁ আৰু, ল'ৰাও ডেকা হ'ল আৰু ময়ো মানে হেৰি নোৱাৰিছোঁগৈ যুঁজিবলৈ আৰু। এইদৰে আলফাৰ বাবে ধ্বংস হৈ গ'ল বহু পৰিয়াল, ধ্বংস হ'ল সুখৰ সংসাৰ, ভাঙি গ'ল বহুতৰে ৰঙীন সপোন। আলফাৰ একাংশই আত্মসমৰ্পণৰ ৰাজনীতিৰে ৰাজ আতিথ্যৰ দুৱাৰ মুকলি কৰি ল'লে ঠিকেই, কিন্তু আলফাৰ ভুল সিদ্ধান্তৰ বাবে ভুক্তভোগী হৈ ৰ'ল বিজু বৰশইকীয়াৰ দৰে সহস্ৰজন। চৰকাৰৰ লগতে আলফা আৰু আলফা স্বাধীনৰো এইগৰাকী মহিলাক সহায় কৰাৰ বাবে আছে বহু কৰণীয়। ভিডিঅ' জাৰ্নেলিষ্ট সমৰৰ সৈতে হিৰণময় মৰাণৰ ৰিপৰ্ট, আপডেট নাও।